প্ৰাঞ্জিত মই আপোনাৰ কাখলে আহিছো প্ৰাঞ্জিত মই জানিব বিচাৰিছো কিছু কথা প্ৰাঞ্জিত এগৰাকী যুৱতী সন্ধানহীন নিৰুদ্দেশ্য যুৱতী গৰাকী আলোকচিত্ৰ আমি দেখুৱাইছো আৰু লগতে যুৱতী গৰাকীৰ এটা পুলিচ বজাৰ ঘূৰি ফুৰা এটা দৃশ্যাংশ আমি দেখিছো আমাৰ হাতত সিসিটিভিৰ হে দৃশ্যাংশ আহি পৰিছে এডি24 হাতত আৰু হে এক্সক্লুসিভ আমি দৃশ্যাংশ দেখুৱাইছো এতিয়া আৰক্ষী কি কয় এই যুৱতী গৰাকীৰ হেক লোকেশনটো যেটো পুলিচ বজাৰত আছে গটিকে এয়া সন্দেহ কৰিব পাৰি নেকি যে শিলংৰ আখে পাখে যুৱতী গৰাকী আছে হয়সক নিশ্চয়কৈ এঞ্জেলা ইতিমধ্যে মই ভাতৃৰ সৈতে কথা বতৰাবোৰ পাতিছোঁ আৰু ভাতৃয়ে দুদিন ধৰি মোৰ সৈতে তেওঁ যোগাযোগ সম্পৰ্ক কৰিছে আপোনালোকে কিবা এটা ব্যৱস্থা কৰক যে আপোনালোকে আৰক্ষীৰ সৈতে যোগাযোগ কৰক কেনেধৰণে ছোৱালীজনী বিচাৰি উলিয়াব পাৰি নেকি এই গোটেই কথাখিনিক লৈ ভাতৃগৰাকী মোৰ সৈতে ব্যক্তিগতভাৱে তেওঁ কথা বতৰাবোৰ পাতিছে আৰু কিছু সময় পূৰ্বে তেওঁ মোক ফোন কৰিছে যে তেওঁ কৈছে মই শ্বিলঙলৈ আহিছোঁ শ্বিলঙত যিহেতু মই মোৰ ভগ্নীক লাষ্ট লোকেশ্যন পাইছোঁ গতিকে চিচিটিভি কেমেৰাৰ যি ভিজুৱেল সেই ভিজুৱেল আমি দেখুৱাইছোঁ গতিকে এইগৰাকী যুৱতী শ্বিলঙলৈ কেনেকৈ গ'ল সেই প্ৰশ্নটো এতিয়া উত্তৰ বিচাৰি ভাতৃগৰাকীয়ে শ্বিলঙলৈ গৈছে সেইটো সেই কথাটো তাত আমি পিছত এৰিলোঁ কিন্তু আমি আগতীয়াকৈ চাব লাগিব যে ছোৱালীগৰাকী কেতিয়া ওলাই গৈছিল আৰু ছোৱালীগৰাকী ওলাই যোৱাৰ সময়খিনিত আচলতে তেওঁ কিবা মানসিকভাৱে কিবা ভাগি পৰিছিল নেকি এনেকুৱা কথা বতৰা কিছুমান আহে যিহেতু বশিষ্ঠৰ পৰা যুৱতীগৰাকী নিৰুদ্দেশ হৈছে বশিষ্ঠৰ বৰপথাৰত যুৱতীগৰাকীৰ ঘৰ আৰু যিহেতু যুৱতীগৰাকীয়ে ৰয়েল গ্ল'বেলত পঢ়ে গতিকে সেইদিনা ৰয়েল গ্ল'বেলত এটা অনুষ্ঠান আছিল অনুষ্ঠানলৈ তেওঁ হয়তো ওলাই যাম বুলি ঘৰত কৈ গৈছিল আৰু বিউটি পাৰ্লাৰলৈ যোৱাৰ কথা ঘৰত কৈ গৈছিল কিন্তু দিনৰ 11 বজাত যেতিয়া যুৱতীগৰাকী ওলাই গৈছিল তেতিয়া সেই 11 বজাৰ যেতিয়া ওলাই গৈছিল তাৰপিছত কিন্তু যুৱতীগৰাকী ঘৰলৈ ঘূৰি অহা নাই তাৰপিছতে কিন্তু চিন্তিত হৈ পৰে পিতৃ মাতৃকে ধৰি ভাতৃ সকলোৱে পৰিয়ালৰ লোকসকল চিন্তিত হৈ পৰে তেওঁলোকে বশিষ্ঠ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ছোৱালীগৰাকী বিচাৰি ছোৱালীগৰাকীৰ নাম হৈছে ৰীণা কুমাৰ ৰায় গতিকে এই ছোৱালীগৰাকীৰ বয়স প্ৰায় 24 পৰা 25 বছৰৰ ভিতৰত হ'ব গতিকে এই যুৱতীগৰাকী বিচাৰি এতিয়া আৰক্ষীয়ে কেনেধৰণে এটা অভিযান চলায় সেই কথাটোৱে গুৰুত্বপূৰ্ণ হ'ব কাৰণ এঞ্জেলা এইখিনিতে মই আন এটা কথা কৈ ল'ব বিচাৰিছোঁ কাৰণ গুৱাহাটী মহানগৰীত এনেধৰণৰ কিশোৰী নিৰুদ্দেশৰ ঘটনা বা যুৱতী নিৰুদ্দেশৰ ঘটনাবোৰ হৈ থাকে আৰু এই ঘটনাবোৰ যেতিয়া হয় তেতিয়া আৰক্ষী প্ৰশাসনৰ যিসমূহ তদন্ত হয় বা যি ধৰণৰ অভিযান চলায় সেই কথাবোৰ আমি দেখিছোঁ বা সেই এনেধৰণৰ এটা কথা বতৰাবোৰ চলি থাকে গুৱাহাটী মহানগৰীত কিন্তু কাৰোবাৰ ওপৰত সন্দেহ কৰিছে নেকি পৰিয়ালৰ লোকে কি কয় এই অপহৰণ কাণ্ড তেওঁলোকে কি ক'ব বিচাৰে আমি যদি চিচিটিভিৰ দৃশ্যাংশটো চাওঁ আমি দেখিছোঁ যে যুৱতীগৰাকীয়ে অকলে খোজকাঢ়ি গৈ আছে আৰু বহু সময় ধৰি পুলিচ বজাৰত এনেকৈ অকলে ঘূৰি ফুৰিছিল যুৱতীগৰাকী গতিকে অপহৰণ কাণ্ড বুলি পৰিয়ালৰ লোকে সন্দেহ কৰিছে নে এই যুৱতীগৰাকীয়ে নিজ ইচ্ছামতে ক'ৰবালৈ গৈছে হয়তো ঘূৰি আহিব তেনে আশা প্ৰকাশ কৰিছে কি কৈছে বিষয়টোক লৈ আৰু প্ৰাথমিক তদন্ত প্ৰক্ৰিয়াত আৰক্ষীৰ মন্তব্যবোৰ কেনেধৰণৰ চাওক আৰক্ষীৰ যিসমূহ মন্তব্য সেই মন্তব্যবোৰ আমি জানিবৰ কাৰণে ভাতৃৰ লগত যিহেতু কথা বতৰা পাতিছিলোঁ যিহেতু ভাতৃগৰাকীয়ে গোটেই কথাখিনি তেওঁ চাইছে কাৰণ পিতৃ মাতৃৰ অকণমান বয়স হৈছে যিহেতু ভাতৃগৰাকীয়ে গোটেই কথাখিনি চোৱা চিতা কৰিছে আৰক্ষীৰ সৈতেও তেওঁ যোগাযোগ কৰিছে মই সুধিছিলোঁ যে আৰক্ষীয়ে কি কৈছে আৰক্ষীয়ে কৈছে যে আমি ইতিমধ্যে তদন্ত ৰাখিছোঁ আৰু তদন্তত কি হয় আপোনালোকক আমি পিছত জনাম আৰু যিহেতু তেওঁ শ্বিলঙত গৈ আছে গৈ গতিকে শ্বিলঙৰ আৰক্ষীয়ে বা মেঘালয় আৰক্ষীয়ে তেওঁ কি কৈছে এই কথাখিনিও মই সুধিছিলোঁ তেতিয়া মেঘালয় আৰক্ষীয়ে তেওঁ কৈছে যে আমিও ঘটনাটোক লৈ চিচি কেমেৰাৰ যিখিনি ভিজুৱেল আছে সেই ভিজুৱেলখিনিক লৈ আমি প্ৰাৰম্ভিক তদন্তটো আমি অব্যাহত ৰাখিছোঁ কিন্তু পৰৱৰ্তী সময়তহে আৰক্ষীৰ ফালৰ পৰা অহা যিসমূহ কথা বতৰা সেইবোৰ কি হয় পিছৰ পৰ্যায়তহে গম পোৱা যাব কিন্তু পৰিয়ালৰ লোকসকলে এই মই সুধিছিলোঁ যে আপোনালোকে কাৰোবাৰ ওচৰত এনেধৰণে সন্দেহ বা কিবা অপহৰণ কাণ্ডৰ লগত জড়িত এনে কিবা হ'ব পাৰে নেকি তেওঁ কৈছে যে নাই এতিয়ালৈকে আমি তেনেধৰণৰ সন্দেহ কৰা নাই কাৰণ ছোৱালীগৰাকীৰ সৈতে কাৰো এনেধৰণৰ শত্ৰুতা নাই অপহৰণ কৰিবলগীয়া এনেধৰণৰ এটা পৰ্যায়লৈ পোৱাগৈ নাই কিন্তু যদিহে অপহৰণ কাণ্ড নহয় তেনেহ'লে যুৱতীগৰাকীয়ে স্বইচ্ছাই ওলাই গৈছে নেকি ঘৰৰ পৰা আৰু চিচি কেমেৰাৰ যিখিনি দৃশ্য আছে সেই দৃশ্যত যদি আপুনি চায় তেনেহ'লে পুলিচ বজাৰত ছোৱালীগৰাকীয়ে অকলে অকলে ঘূৰি ফুৰিছে গতিকে তাত কোনোবাই অপহৰণ কৰিছে এনে ছোৱালীগৰাকী নিজে ওলাই গৈছে সেইটো আৰক্ষীৰ তদন্ততহে ওলাব কিন্তু পৰিয়ালৰ লোকসকলে জনোৱা মতে তেওঁলোকে কাৰো ওপৰত সন্দেহ নাই অপহৰণ কৰা ধৰণৰ এটা ঘটনা হ'ব নহয় এনেধৰণৰ কথা বতৰা কৈছে কিন্তু যদিহে অপহৰণ কাণ্ড নহয় তেনেহ'লে ছোৱালীজনী স্বইচ্ছাই ওলাই গৈছে সেইটো এটা প্ৰশ্নবোধকত থাকিব কাৰণ ছোৱালীগৰাকীয়ে নিজেই ক'লৈ গুচি যাব কাৰণ শ্বিলঙলৈ গুচি যোৱাৰ কথাটোক লৈ এতিয়া পৰিয়ালৰ লোকে মানিব পৰা নাই আৰু ভাতৃ এটা কথা কৈছে যে এইগৰাকী যুৱতীয়ে কোনোদিনে বাহিৰলৈ বোলে অকলে ওলাই নাযায় বা ক'ৰবালৈ গ'লেও ককায়েকৰ সৈতে যায় নহ'লে মাকৰ সৈতে যাব এনেধৰণৰ কথা বতৰাবোৰ কৈছে যদিহে শ্বিলঙলৈ কিয় অকলে পলাই যাবলগীয়া হ'ল বা অকলে কিয় যাবলগীয়া হ'ল সেইটোতো এটা প্ৰশ্নবোধক চিন হৈ ৰ'ব কাৰণ যুৱতীগৰাকীক লৈ এতিয়া এনেধৰণৰ চিন্তা হৈছে আৰু যিহেতু ঘটনাটো
পৰহি দিনা ঘটনা গটিকে পৰহি দিনাই মোৰ লগত তেও কথা বতৰা পাতিছিলে আৰু গুটে ঘটনাটোক লৈ প্ৰাঞ্জিত আৰু এটা কথা আপোনালোকে যদি এনে ধৰণৰ এটা ঘটনা হৈছে তেনেহলে আপোনালোকে আৰক্ষী ৰছৰ ছাপক হয় হয় প্ৰাঞ্জিত আৰু এটা কথা আপুনি প্ৰথমে এটা প্ৰসংগ আপুনি আৰম্ভণিতে বখিষ্ট থানাত হয় আপুনি নিজে এটা প্ৰসংগ উল্লেখ কৰিছে আৰম্ভণিতে যে হয়তো পৰিয়ালৰ লোকে এই কথাটো ভাবিছে যে ছাত্ৰী গৰাকী বা যুৱতী গৰাকী অকণমান মানসিক ছাপত থাকিব পাৰে গটিকে এই ক্ষেত্ৰত তেওঁ কি হৈছিল তেওঁ পিতৃ মাতৃতকৈ হয়তো বেছি সময় যিহেতু তেওঁ এগৰাকী ছাত্রী গতিকে অধ্যয়নত অৱস্থাত থকা এগৰাকী ছাত্রী স্বাভাৱিকতে লগ হং বেছিকৈ থাকিব গতিকে সেই বন্ধুবৰ্গ কাৰোবাৰ দ্বাৰা এই কথাখিনি জানিবলৈ পিতৃ মাতৃয়ে চেষ্টা কৰিছে নেকি যে তেওঁ কিবা মানসিক সমস্যাত আছিল নেকি বা কিবা অন্যান্য তেওঁৰ জীৱনত ব্যক্তিগত কিবা সমস্যা হৈছিল নেকি এই কথাবোৰ বন্ধুবৰ্গৰ দ্বাৰা আচলতে বেছিকৈ জনা হয় গতিকে সেইসকল সতীৰ্থক তেওঁৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁ শ্ৰেণী কোঠাৰ সেইসকলৰ পৰা জানিবলৈ চেষ্টা কৰিছে নেকি পৰিয়ালৰ লোকে অথবা আৰক্ষী হয় এঞ্জেলা চাওক স্বাভাৱিকতে সেইখিনি প্ৰশ্ন আহিবই কাৰণ সেই কথা বতৰাখিনি তেওঁৰ লগৰ যিসমূহ লগৰীয়া আছে বা তেওঁৰ শ্ৰেণীকক্ষৰ যিসমূহ লগৰীয়া আছে সেই তেওঁলোকৰ লগত কথা বতৰা পাতিবই কাৰণ ছোৱালী এজনী কাৰ লগত ওলাই গৈছিলে সেইখিনি মাক দেউতাকে প্ৰাৰম্ভিক কথা বতৰাখিনি জানিবৰ কাৰণে যোগাযোগ কৰিছিলে ভাতৃও তেওঁৰ লগৰ যিসমূহ লগৰীয়া আছিলে তেওঁলোকৰ লগত যোগাযোগ কৰিছে কিন্তু যুৱতীগৰাকী ঘৰৰ কাষতে এখন বিউটি পাৰ্লাৰলৈ যাম বুলি ওলাই গৈছিলে মোবাইলটো ঘৰতে থৈ গৈছিলে দিনৰ 11টা বজাৰ পৰহি দিনা গতিকে যেতিয়া ওলাই গৈছিলে তাৰপিছত আৰু ঘৰলৈ ঘূৰি অহা নাই গতিকে সেই কথাটোক লৈ এতিয়া চিন্তিত হৈ পৰিছে কাৰণ মোবাইলটো থৈ গৈছে ঘৰতে তেওঁ আৰু তেওঁ গৈ লাষ্ট লোকেশ্যন ওলাইছে গৈ শ্বিলঙত গতিকে এই গোটেই কথা বতৰা এই গোটেই ঘটনাটোত আচলতে কিবা এটা মেৰপেচত ছোৱালীজনী সোমাই গৈ তাত পাইছেগৈ নে তেওঁ নিজেই গৈছে এই কথাখিনি আচলতে এটা ৰহস্যৰ আৱৰ্তত সোমাই আছে এঞ্জেলা এই কথাখিনি মই এতিয়া পোনচাতে ক'ব নোৱাৰোঁ যে তেওঁ কোনোবাই অপহৰণ কৰিছে আৰু তেওঁ স্বইচ্ছাই ওলাই গৈছে এই কথাখিনিও মই ক'ব নোৱাৰোঁ কাৰণ এই কথাখিনিক আৰক্ষীয়ে তদন্ত কৰি উলিয়াব কিন্তু ছোৱালীগৰাকী যে ওলাই গৈছে আৰক্ষীয়ে এই মুহূৰ্তলৈকে যে বিচাৰি উলিয়াব পৰা নাই সেই প্ৰশ্নটোত আচলতে মই বেছি জোৰ দিছোঁ কাৰণ এনেধৰণৰ ঘটনাবোৰ হৈ থাকে গুৱাহাটী মহানগৰীত কিন্তু যেতিয়া এগৰাকী যুৱতী গুৱাহাটী মহানগৰীৰ মাছমজিয়াৰ পৰা হেৰাই গৈছে বশিষ্ঠ আৰক্ষী থানাত আজি দুদিন হ'ল তেওঁলোকে এজাহাৰ দাখিল কৰিলে এতিয়ালৈকে তেওঁ চি চি কেমেৰা ভিজুৱেলো পালে লাষ্ট লোকেশ্যনো পালে যে পুলিচ বজাৰত ওলাইছে নিশ্চয়কৈ এইখিনি ইমানখিনি তথ্য পোৱাৰ পাছতো আৰক্ষী তদন্ত প্ৰক্ৰিয়াটো অকণমান ক্ষিপ্ৰতৰ হোৱাটো সকলোৱে বিচাৰিব আমি ধন্যবাদ জনাইছোঁ প্ৰাঞ্জিত এই মুহূৰ্তত আপোনাক পৰৱৰ্তী মুহূৰ্তত আপোনাৰ কাষলৈ আকৌ যাম আপোনাৰ জৰিয়তে আমি আৰু অধিক তথ্য জানিবলৈ চেষ্টা কৰিম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ